নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ আৰু এতিয়া দিনৰ 11:30 হ'ল মই এইমাত্ৰ ভাত খাই আজৰি হৈ আহিছোঁ তামোল এখন হাততে লৈ আহিছোঁ আৰু ভাবিছোঁ এটা ভিডিঅ' আৰম্ভ কৰোঁ আপোনালোকে বাৰু খোৱা বোৱা কৰি আজৰি হ'লনে মোৰ এতিয়াও কাম বাকীয়ে চাওকচোন এয়া বিছনাৰ গতি এতিয়াও এয়া দেখুৱাই দিছোঁ আৰু লাজ কৰা নাই এতিয়া এবেলা গ'লগৈ যেটো সঁচা হেতুৱে আৰু এইখিনি কৰিম এতিয়া লৰাক গা ধুৱাবলৈ আছে তাৰ পাছত ভাবিছোঁ ভিডিঅ'টো কন্টিনিউ কৰি থাকিম যিমানখিনি পাৰোঁ আপোনালোকে চাই থাকিব বুলি আশা কৰিছোঁ তেন্তে মই এতিয়া তামোলখন খাই লওঁ আৰু কামত লাগি যাওঁ আৰু আজি ভাতৰ লগত আছিলে ঘৰৰ বাৰীৰে চুকা শাক আৰু হল মাছৰ এখন ধুনীয়া জুতি অসমীয়া মই খুবেই ভাল পাওঁ মাছৰ টেঙা আৰু হেয়া ৰান্ধিছিলোঁ ৰেচিপিটো আপোনালোকক অকণমান দেখুৱাম বাৰু তেন্তে আপোনালোকে ৰেচিপিটো চাই লওক মই তামোলখন খাই লওঁ আৰু কামখিনি কৰি লওঁ মোৰ দৰে কুমলীয়া তামোল বাৰু কোনে কোনে ভাল পায় কমেণ্ট কৰিবচোন দেই আৰু এয়া এতিয়া মই মাছখিনি ফ্ৰাই কৰি লৈছোঁ আপোনালোকে দেখিছে আৰু এইখিনি বনাম মই এতিয়া ছিজন যিহেতু শাকৰ গতিকে বাৰীৰে চুকা শাকৰ লগত টেঙা মাছৰ টেঙা বনাম আপোনালোকে ভাল পায়নে মাছৰ টেঙা মোৰ আকৌ মাছৰ টেঙা শাককণ খুব প্ৰিয় এইখিনি হৈছে চুকা শাক আৰু ৰাতিপুৱাৰ সময় যিহেতু বহুত লৰালৰি হৈছে তথাপিও যিহেতু ভিডিঅ'টো কন্টিনিউ কৰিম বুলি ভাবিছোঁ সেইকাৰণে অকণমান ভিডিঅ' কৰিলোঁ দেখুৱাবলগীয়া বিশেষ একোৱেই নহয় একেবাৰে সিম্পল ৰেচিপি হয়তো সকলোৱে জানে মই ইয়াতে এতিয়া তেলখিনি যিখিনি ৰৈ গৈছিলে তাতে অকণমান তেল দি আকৌ পাঁচফোৰণ কেইটামান দি লৈছোঁ আৰু পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি ভাজিৰ সোৱাদ মই তাতে নতুন আলু দুটা কাটি লৈছিলোঁ আৰু সেই আলুখিনি দি দিছোঁ আলুখিনি মই বৰ সৰু কৰা নাই অকণমান ডাঠকৈ লৈছোঁ যিহেতু নতুন আলু খুব সোনকালে সিজি ভাগি যায় সেইকাৰণে আলুখিনি অকণমান ডাঙৰকৈ লৈছোঁ আৰু এই আলুখিনি মই নিমখ হালধি দি দিছোঁ নিমখ হালধি দি প্ৰায় 50-60% মানেই মই তেলতে ফ্ৰাই কৰি সিজাই ল'ম যিহেতু চুকা শাকখিনি অকণমান টেঙা হয় যদি আলুখিনি দিয়ে লগালগ শাকখিনিও দি দিয়া হয় তেতিয়া হয়তো আলুখিনি অকণমান টেঙা ভাৱটোৰ কাৰণে ভালকৈ নিসিজাৰ নিচিনা হ'ব পাৰে কাৰণে আলুখিনি মই ইয়াত দেখিছেনে হৈ গ'ল প্ৰায় অলপ আধা সিজিয়ে গ'ল তেনেকুৱাতে মই শাকখিনি দি দিছোঁ চুকা শাকখিনি যিখিনি মই কাটি লৈছিলোঁ আৰু সেইখিনি দিয়ে অলপ লৰাই বগৰাই মই তাতে পানী দি দিম কুহুমীয়া পানী আৰু এয়া পানীখিনি দি দিলোঁ আৰু একোৱেই বিশেষ বেলেগ ৰেচিপি নহয় এইখিনি সকলোৱে জানে গৃহিণীসকলে এনেকৈয়ে হয়তো মাছৰ টেঙা বনায় হয়তো বহুতে বেলেগকৈও বনাব পাৰে এয়া এতিয়া ফ্ৰাই কৰি লোৱা মাছখিনি ইয়াতে দি দিম আৰু এইখিনি ঢাকি দিম মই জলকীয়া দিয়া নাই যিহেতু ল'ৰাটোৱে খাব আৰু বেছিকৈ জ্বলা হ'লে সি খাব নোৱাৰে সেইকাৰণে জ্বলাটো এড কৰা নাই ইয়াত আৰু টেঙা শাককণ খুবেই ভাল লাগে এয়া হৈয়ে গ'ল অকণমান সময় সিজালেই আৰু হৈয়ে যায় যিহেতু পুৱাৰ সময় খুবেই লৰালৰি এখেত ভাতৰ পাতত বহিলেই দেৰি হ'ব আৰু ফ্ৰাই খাই ভাল পায় কাৰণে ফ্ৰাই দিলোঁ আৰু এইখিনি লৈ আহিছোঁ এতিয়া আৰু তেওঁক পঠিয়াই আমিও খোৱা বোৱা কৰি আজৰি হ'লোঁ পিছে সেইখিনি সময়ত ভিডিঅ' কৰা নহ'ল যিহেতু বহুত লৰালৰি হয় আৰু এতিয়া দুপৰীয়া আহিছোঁ বাৰীলৈ ভাবিছোঁ অকণমান দেখুৱাওঁ ভিডিঅ' কৰোঁ আৰু বিশেষ একো দেখুৱাবলগীয়া নাই যদিও যে নিজ হাতে কৰা যিহেতু খিনি পিঁয়াজ এয়া ফ্ৰেঞ্চ বিনৰ গুটি দিছিলোঁ আটাৰ বেগত সেইখিনিও গজিছে পিছে কেপচিকামখিনিহে আটাৰ বেগত ভাল নহ'ল ফুলো আহিছিলে কিন্তু গছবোৰ লেৰেলি গৈছে আৰু ইফালে বিলাহী দিছিলোঁ ভাল হৈছে বিলাহী ফুলিছেই লাগিব আৰু পিছে খুব বন আহিছে আমাৰ এই ঠাইখিনিত ভালকৈ বনবোৰ নমৰিলে ডাৱৰীয়া হৈ আছিলে যিহেতু আৰু এই মাছৰ কাৰ্টুনটোত মই আকৌ বিট দিছোঁ বিট গজিছে ডাঙৰ হ'লে দেখুৱাম বাৰু ইফালে ধনিয়া আছিলে এডৰা কিন্তু ধনিয়াতে খুব বন আৰু বিলাহী বুলি গজি গ'ল এতিয়া ধনিয়াখিনি ফুলিবৰো হৈছে তাত আকৌ ছটিয়াব লাগিব গতিকে এবাৰ বনখিনি ভালকৈ মাৰিব লাগিব আৰু এয়া গাজৰ ধুনীয়াকৈ গজিলে কিমান ডাঙৰ হৈছে তেনেকৈ খান্দি চোৱা নাই বাৰু দিন লাগে যিহেতু গাজৰ ডাঙৰ হ'বলৈ আৰু এইফালে আছে ওলকবি বন্ধাকবি আৰু ব্ৰকলি
ওলকবিটো তামোলটোমান হৈছেগৈ বাকী ব্ৰকলিবোৰৰ গছৰ চেহেৰা ভালেই হৈছে ফুল বাৰু এতিয়ালৈকে অহা নাই ইফালে বিলাহী দুটা ৰুইছোঁ আৰু এইবোৰ হৈছে ব্ৰকলি কাষতে দুটামান কেপচিকামৰ পুলি আছে এইখিনিও ফুল আহিছে কিন্তু গছবোৰ বেছি ওখ নহ'ল আৰু এয়া লাই এইখিনিতে আছে এটা স্কোৱাছৰ পুলি আৰু এজোপা জলকীয়া লাগি আছে আৰু এইখিনি পুৰত হৈছে গতিকে দুটামান ছিঙি ল'লোঁ আৰু গছবোৰত বহুতো ঘুগুলা পৰি আছে যিটো যোৱাকালি আমাৰ মৰণা মাৰিছিলে এটা মেচিনে কেনেকৈ কি কৰিছিলে অকণমান ভিডিঅ' কৰিছিলোঁ আপোনালোকক দেখুৱাম বাৰু আৰু এইফালে আছে ফ্ৰেঞ্চ বিনৰ পুলি প্ৰথমবাৰ বেয়া হ'ল এবাৰ আকৌ গজিছে আৰু এইখিনি শাক কাটি লৈছোঁ এতিয়া যাওঁ ভিতৰলৈ বাৰীৰ পৰা আহিছোঁ আনিলোঁ এইখিনি পিছে খাবলৈ অনা নাই এইখিনি আমি ঘৰলৈ নিম এয়া পালেং দেখুৱাই দিছোঁ কৈ ডাঙৰ হৈছে পাতবোৰ দেখিলে ভাল লাগে ঘৰৰ বস্তু যিহেতু আৰু ধনিয়া ফুলিবৰে হৈছে ভাবিলোঁ কেইডালমান লৈ যাওঁ সিহঁতৰ ঘৰলৈ লাই এতিয়া এই মোনাতে ভৰাই লওঁ আৰু দুদিন আগত যে মৰণা মৰাৰ কথা কৈছিলোঁ এয়া চাওকচোন অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ ইয়াতে যোগ কৰি দিছোঁ ভিডিঅ'টো এয়া ফ্ৰণ্টত মই কাপোৰখিনি আঁৰি দিছোঁ কাৰণ ঘুগুলা ভিতৰলৈ নাহক বুলি কাৰণ গিলবোৰ চাফা কৰিবলৈ বহুত দিগদাৰ হয় পিছত আৰু এতিয়া আহিব আৰু ট্ৰেক্টৰখন আৰু এই ফুলখিনি মই ঘৰৰ সন্মুখৰ পৰা পিছফালে লৈ আহিছিলোঁ বেছিকৈ ঘুগুলা আৰু ধান পৰি যায় বুলি কিন্তু ইমান বেছি নপৰিলে সেইফালে মই এনেই কঢ়িয়ালোঁ পিছফাললৈ আৰু এইখন ট্ৰেক্টৰখন আহিছে আচলতে ট্ৰেক্টৰ মানে এইটো এটা মৰণা মৰা মেচিন আৰু এইফালে এনেকৈ ধানবোৰ ভৰাই দিয়ে মানে ডাঙৰিবোৰ আৰু খুব সোনকালেই মাৰি হৈ যায় এফালে ধানবোৰ পৰি আৰু এফালে খেৰবোৰ আপোনালোকে মেচিনত মৰণা মৰা দেখিছেনে পিছে বহুত বেছি ঘুগুলা হয় মই অকণমান ভিডিঅ' কৰিছিলোঁ আপোনালোকে চাগে দেখিছেই কাৰণ আজিকালি প্ৰায় এনেকেই মৰণাখিনি মাৰে মেচিনত খুব সোনকালে হৈ যায় কিন্তু খেৰবোৰ এনেকৈ থাকি যায় এই খেৰৰ কামবোৰ এয়াই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ আৰু আজিৰ ভিডিঅ'টোত বৰ বিশেষ একো নাই ইমানেই আছিল যদি মোৰ আজিৰ ভিডিঅ'টো আপোনাৰ ভাল লাগিলে তেন্তে লাইক এটা কৰি যাব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবো কৰি ল'ব তেন্তে আৰু ভিডিঅ'টো দীঘলীয়া কৰি নাযাওঁ ইমানতে ভিডিঅ'টো সামৰি দিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তেন্তে যাওঁ আৰু এয়া মোনা লৈ লৈছোঁ বাই বাই